বান্ধবী সকল মোৰ লগৰ বান্ধবী দুগৰাকী মানে আৰু দুগৰাকীমান ভণ্টিয়ে সুধিছিল যে পদ্মাসন কেনেকৈ কৰিব পদ্মাসন কৰিব তেওঁলোকে পৰা নাই সেয়েহে ভাবিলোঁ মই এই ভিডিঅ'টি আপোনালোকক এই ভিডিঅ'টিৰ সহায়ে মই আপোনালোকক পদ্মাসন কৰিবলৈ কিদৰে সহজ হ'ব সেই বিষয়ে মই দেখুৱাবলৈ চেষ্টা কৰিম যিহেতু যিসকলে ব্যায়াম নকৰে যোগাসন নকৰে তেওঁলোকৰ শৰীৰত এক জঠৰতা আহি যায় যাৰ বাবে তেওঁলোকে সহজে আয়ত্ব কৰিব নোৱাৰে লাহে লাহে পাৰিব যিহেতু যোগাসনত ধৈৰ্য আৰু একাগ্ৰতাৰ নিতান্তই আৱশ্যক আপুনি ধৈৰ্য আৰু একাগ্ৰতাৰ সৈতে যেতিয়া এই আসনসমূহ কৰিবলৈ চেষ্টা কৰিব সোনকালেই আয়ত্ব কৰিব পাৰিব আৰু আপোনালোকে ইয়াৰ সুফলসমূহ লাভ কৰিব এই যোগাসনৰ বাবে আপোনালোকৰ শৰীৰৰ জঠৰতা নাইকিয়া কৰিবৰ বাবে কি কি কৰিব লাগিব মই প্ৰথমে তাক দেখাবলৈ লৈছোঁ আপোনালোকে এইদৰে আঙুলিবোৰ বাহিৰ ভিতৰ কৰিব কৰি এইদৰে ঘূৰাব এনেধৰণে ভৰি আঙুলিবোৰ লৰচৰ কৰাৰ ফলত আপোনালোকৰ এই ভৰিৰ পতাত আঙুলিত যি বিষ থাকে সেই বিষ নাইকিয়া হ'ব এইদৰে ভৰিটো চপাই আঁঠুটো ধৰি আপোনালোকে লৰচৰ কৰিব পুনৰ আঁঠু ভৰি কৰিব ইয়াৰ ফলত আপোনালোকৰ টপিনাত যি অতিৰিক্ত চৰ্বি সেয়া নাইকিয়া হ'ব ইয়াৰ জঠৰতা নাইকিয়া হ'ব তেজ চলাচল সুন্দৰভাৱে হ'ব বিষ কোষ থাকিলে নাইকিয়া হ'ব আৰু এতিয়া আপোনালোকে ইয়াৰ পাছত আসন কৰিব পাৰে যাক বাটাৰফ্লাই বুলি কোৱা হয় দুয়োটা ভৰি এইদৰে আপোনালোকে যিমান পাৰে শৰীৰৰ ওচৰলৈ চপাই আনিব চপাই আনি আগটো ভৰিৰ পতাৰ আগ ধৰিৰ এইদৰে আপোনালোকে ভৰি লৰচৰ কৰিব ইয়াৰ ফলতো চৰ্বি নাইকিয়া হ'ব তেজ চলাচল সুন্দৰভাৱে হ'ব পেশীৰ ওপৰত যি প্ৰেছাৰ পৰিব ইয়াৰ ফলত সহজ হ'ব যি জঠৰতা সেয়া নাইকিয়া হ'ব আৰু বহু ৰোগ নিৰাময় হয় মই পাছত এই বিষয়ে ক'ম ইয়াৰ পাছত কেঁচুৱা আমি যিদৰে আমি কেঁচুৱা লৈ লৰচৰ কৰোঁ কোলাত লৈ ঠিক সেইদৰে এইদৰে ভৰি আপোনালোকে কেঁচুৱা নিজ কোমলোৱাৰ দৰে এইদৰে লৰচৰ কৰিব আনটো ভৰিও কৰিব এনেদৰে আপোনালোকে নিয়মীয়াকৈ কৰি থাকিব এইখিনি কৰাৰ পাছত আপোনালোকে পদ্মাসন কৰিবলৈ চেষ্টা কৰিব ইয়াৰ পাছত আপোনালোকে ভৰি পতা আপোনালোকে আনি যিডোখৰতে পাৰে সেইডোখৰতে ৰাখিব লাহে লাহে আপোনালোকে পেটৰ নিম্নাংশ লগাব পৰা হ'ব আনি পেটৰ নিম্নাংশ লগাবলৈ চেষ্টা কৰিব আনটো ভৰিও আনি এইদৰে টপিনাত ৰাখিব দুইটা ভৰি এইদৰে পতা দুইটা ভৰি টপিনাত ৰাখি আপোনালোকে হাতখন মুদ্ৰাত এইদৰে ল'ব মুদ্ৰাত লৈ আপোনালোকে চকু মুদি এক মন এক ধ্যানে আপোনালোকে এই আসন কৰিব এই আসনত বহি থাকিলেও আপোনালোকে একো নকৰি স্বাভাৱিকভাৱে উশাহ নিশাহ লৈ বহি থাকিলেও আপোনালোকে বহুত উপকাৰ লাভ কৰিব আৰু এই আসন কৰাৰ সময়ত আপোনালোকৰ ধ্যান যি ঠাইত আমাৰ মহিলাসকলে ফুট লয় এই দুই ভূৰ চেলাউৰিৰ মাজলৈ আপোনালোকে নিজৰ ধ্যানটো লৈ আহিব আৰু এইখিনি সময়ত সুন্দৰ চিন্তা কৰিব এই আসন কৰাৰ ফলত শৰীৰৰ নিম্নাংগৰ পেটৰ ভিতৰৰ অংগ প্ৰত্যংগসমূহ সুস্থ সবল হৈ উঠে তেজ চলাচল সুন্দৰভাৱে হয় আমাৰ শৰীৰৰ অংগ প্ৰত্যংগসমূহৰ যি ৰোগ থাকে সেই ৰোগ নিৰাময় হয় শৰীৰৰ ৰোগ প্ৰতিৰোধ শক্তিশালী হয় আৰু যি বাত বিষ কফ পিত্ত এইবোৰ সকলো নিৰাময় হয় ৰাজহাড় দৃঢ় হয় এই আসন কৰোঁতে আপোনালোকে ৰাজহাড় পোন কৰি ৰাখিব বুকু পোন কৰি ৰাখিব আৰু এই আসন কৰাৰ ফলত মনৰ যি হতাশা ভাৱ সেই হতাশা ভাৱ নাইকিয়া হয় মনলৈ এক উজ্জ্বলতা আহে শৰীৰলৈ উজ্জ্বলতা আহে আমাৰ মনৰ উদ্যম বাঢ়ি আহে ব্যক্তিত্ব বিকাশ সাধনত সহায় হয় স্মৃতি শক্তি বৃদ্ধি পায় একাগ্ৰতা বৃদ্ধি পায় গতিকে ইমানবোৰ সুফল আমি যি আসনৰ পৰা লাভ কৰোঁ সেই আসন আমি কৰা অত্যন্ত দৰকাৰী মই নিজেই আসন কৰি ইয়াৰ সুফলসমূহ লাভ কৰিহে মই আপোনালোককো কৈছোঁ আমাৰ ভাৰতৰ যিকোনো আমাৰ ঐতিহ্য পৰম্পৰা বা আমাৰ বহু ৰীতি নীতি আমাৰ বিজ্ঞানসন্মত সেয়া গৱেষকসকলেও বৰ্তমান প্ৰমাণ কৰিছে গতিকে আপোনালোকে নাভাবিব যে এইবোৰ ইয়াৰ
এইবোৰ মিছা বুলি কোনো প্ৰভাৱ কথাই নাহে। এতিয়াও আমাৰ এইটো সময়তো বহুত মানুহ আছে যি যোগাসনৰ পৰা ভাল ফল পায় বুলি বিশ্বাস নকৰে, কিন্তু এয়া সম্পূৰ্ণ আপোনালোকৰ যিসকলৰ এনে ধাৰণা আছে সেয়া সম্পূৰ্ণ ভ্ৰান্ত ধাৰণা। নিজেই কৰি আপোনালোকে প্ৰমাণ পাব, কিন্তু একেদিনাখনেই প্ৰমাণ নাপায়, লাহে লাহে ইয়াৰ সুফলসমূহ লাভ কৰিব। এক দীঘলীয়া অনুশীলনৰ মাজেদি দীঘলীয়া ধৰণে এই অভ্যাসসমূহ কৰিব লাগিব, তেতিয়াহে ইয়াৰ সুফলসমূহ লাভ কৰিব আৰু চিকিৎসকৰ ঘৰলৈ নোযোৱাকৈ নিজৰ শৰীৰটো সুস্থ কৰি ৰাখিব পাৰিব। আপোনালোকে যদি মোৰ এই ভিডিঅ'টো পচন্দ কৰিছে তেতিয়াহ'লে লাইক, শ্বেয়াৰ, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, তেতিয়াহে আপোনালোকৰ আৰু মোৰ মাজৰ যি যোগসূত্ৰ সেয়া বাঢ়ি গৈ থাকিব, মই উৎসাহিত হ'ম। মোৰ প্ৰথমটো ভিডিঅ' আপলোড কৰাৰ পাছতেই যিমানখিনি ছাবস্ক্ৰাইবাৰ আহিলে, যিমানে আপোনালোক যিমানখিনি বন্ধু বান্ধৱে মোক উৎসাহিত কৰিছে, তেওঁলোক সকলোলৈকে মই আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু মই আশা কৰিছোঁ ভৱিষ্যতেও আপোনালোকে এইদৰে মোক সহায় সহযোগিতা আগবঢ়াই যাব, মোক উৎসাহিত কৰি যাব, ময়ো যিমান পাৰোঁ আপোনালোক সকলোৰে লাভ হোৱাকৈ কিবা এটা মই দিবলৈ চেষ্টা কৰিম। আজিলৈ এই ভিডিঅ'টি ইমানতে সামৰণি মাৰিছোঁ। ধন্যবাদ। জয় অসম।